মুহূর্তত ভূপেন উজিরর নশ্বর দেহ বাহিরলৈ উলিয়াই অনা হৈছে নেম কেয়ার হাসপাতালৰ পৰা, আৰু নেম কেয়ার হাসপাতালৰ চৌহদত তেখেতৰ শ্ৰদ্ধাঞ্জলিৰ ব্যৱস্থা কৰা হৈছে। শেষ শ্ৰদ্ধাঞ্জলিৰ ব্যৱস্থা কৰা হৈছে নেম কেয়ার হাসপাতাল কৰ্তৃপক্ষৰ ফালৰ পৰা। আমি দেখিছোঁ যে নেম কেয়ার হাসপাতালৰ চিকিৎসক আৰু লগতে চিকিৎসা কৰ্মীসকল ইয়াত উপস্থিত আছে। নেম কেয়ারৰ পৰিচালন সঞ্চালক হিতেশ বৰুৱাই এয়া পুষ্পাঞ্জলি পুষ্পৰে শ্ৰদ্ধাঞ্জলি আগবঢ়াইছে, আৰু বিভিন্ন বহুকেইজন চিকিৎসক যিকেইগৰাকী চিকিৎসকে যোৱা 1 জানুৱাৰী তাৰিখৰ পৰা তেখেতৰ চিকিৎসাৰ লগত জড়িত হৈ আছিল, কাৰণ যোৱা 1 জানুৱাৰীতে তেখেতক ইয়াত নেম কেয়ার হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল। সংগীত পৰিচালক, বিশিষ্ট সংগীত পৰিচালক ভূপেন উজিৰক, আৰু 1 জানুৱাৰীৰ পৰাই তেখেতৰ চিকিৎসা চলি থকাৰ মাজতে স্বাস্থ্য অৱনতিও ঘটিছিল, আৰু তাৰ পাছত যোৱা নিশা সকলোৰে মাজলৈ সেই দুঃসংবাদটো আহিছিল যে বিশিষ্ট সংগীত পৰিচালক শব্দযন্ত্ৰী ভূপেন উজিৰ আমাৰ মাজত নাই, আৰু এয়া তেখেতক শেষ শ্ৰদ্ধা জনোৱা হৈছে এই ধৰণে চিকিৎসক চিকিৎসা কৰ্মীসকলে, কাৰণ 1 জানুৱাৰীৰ পৰা কালিৰ তাৰিখলৈকে তেওঁ ICUৰ বিচনাত চিকিৎসাধীন হৈ আছিল। শ্বাস প্ৰশ্বাসজনিত সমস্যা, যকৃতৰ সমস্যাত তেখেত ভুগি নেম কেয়াৰ হাস্পাতালত তেখেতক ভৰ্তি কৰোৱা হৈছিল। ICUত তেখেতৰ চিকিৎসা চলিছিল, আৰু অৱশেষত কালি তেখেতে নিয়তিৰ ওচৰত হাৰ মানি তেওঁৰ এই গোটেই জীৱন নাটৰ সামৰণি পেলায়, আৰু এয়া নেম কেয়াৰৰ চৌহদত এই ধৰণে তেখেতক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে চিকিৎসালয়খনৰ কৰ্তৃপক্ষৰ লগতে চিকিৎসালয়খনৰ চিকিৎসকসকলে। আৰু ইয়াৰ পাছতে তেখেতৰ নশ্বৰ দেহ লৈ যোৱা হ'ব গীতানগৰস্থিত তেখেতৰ বাসগৃহ, যিটো বাসগৃহতেই তেখেতৰ পৰিচয়ৰ আন এটা অধ্যায় অডিটেক ষ্টুডিঅ', সেই ষ্টুডিঅ'টোও আছে। গতিকে ভূপেন উজিৰৰ কথা আমি পূৰ্বতেও কৈছোঁ যে ভূপেন উজিৰৰ নিচিনা এগৰাকী সংগীত জগতৰ, সংগীত ক্ষেত্ৰখনৰ এটা নক্ষত্ৰ বুলি ক'ব লাগিব, কাৰণ 70 দশকৰ পৰাই বৰ্তমানলৈ ভূপেন উজিৰৰ যথেষ্টখিনি অৱদান দি থৈ গৈছে এই সাংগীতিক জগতখনত। প্ৰথম অৱস্থাত এগৰাকী গীটাৰিষ্ট হিচাপে, তাৰ পাছত পৰৱৰ্তী সময়ত এগৰাকী সংগীত পৰিচালক হিচাপে, তাৰ পৰৱৰ্তী সময়ত এগৰাকী শব্দযন্ত্ৰী হিচাপে তেখেতে বহু খ্যাতি অৰ্জন কৰিবলৈ সক্ষম হৈছিল। বহুতৰে সাংগীতিক যাত্ৰাত তেখেতৰ অৱদান অতুলনীয়। গতিকে সেইগৰাকী ভূপেন উজিৰক হেৰুৱাই আজি শোকত মিয়মান হৈ পৰিছে সকলো। পুষ্পৰথ সাজু কৰা হৈছে, যিখন বাহনত তেখেতক লৈ যোৱা হ'ব গীতানগৰস্থিত বাসগৃহলৈ, সেই বাহন সাজু কৰা হৈছে আৰু সেই বাহনেৰেই তেখেতক লৈ যোৱা হ'ব তেখেতৰ নিজ বাসগৃহলৈ। আৰু তাৰপিছতেই 2 বজাৰ ভিতৰত, 2 বজাৰ পাছত তেখেতৰ এই নশ্বৰ দেহ লৈ যোৱা হ'ব নৱগ্ৰহ শ্মশানলৈ, তাতেই তেখেতৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ব। আৰু এই মুহূৰ্তত দেখিছোঁ আমি বহুকেইগৰাকী আছে, মই অকণমান পৰিচালন সঞ্চালকগৰাকীৰ সৈতে অকণমান কথা পাতিম। হিতেশ বৰুৱা ডাঙৰীয়া আছে, অকণমান মই কথা পাতিব বিচাৰিম। যথেষ্ট এইখিনি সুখৰ সময় আচলতে, 1 জানুৱাৰীৰ পৰা আপোনালোকে তেখেতক পাইছে, আৰু অৱশেষত তেখেতৰ কালি মৃত্যু ঘটিল নেম কেয়াৰ হাস্পাতালত। গতিকে আপুনিও ব্যক্তিগতভাৱে বহুত বেছি সম্পৰ্ক তেওঁলোকৰ আছিল, বহুত বেছি ক্লোজ আছিল আপুনিও, গতিকে চিকিৎসাৰ ক্ষেত্ৰৰ পৰাই হওক বা এতিয়াৰ সময়খিনিক লৈ। যোৱা 1 তাৰিখৰ পৰা আমাৰ ইয়াত এই মহান ব্যক্তিজনক আমি ইয়াত চিকিৎসা কৰি আছিলোঁ। সঁচাকৈ ভূপেন দাক হেৰুৱাই আমি সঁচাকৈ মৰ্মাহত হৈছোঁ। তেওঁ অসমৰ কাৰণে, অসমীয়া সাংস্কৃতিক জগতৰ কাৰণে যিখিনি কৰি থৈ গ'ল, ইয়াক অপূৰণীয় ক্ষতি আমি মৰ্মে উপলব্ধি কৰিছোঁ। তেখেতৰ বিদেহী আত্মাই চিৰশান্তি লাভ কৰক এই কামনা কৰিছোঁ। বহুদিনৰ পৰাই তেখেতৰ চিকিৎসা আমি কৰি আহিছিলোঁ, আহি আছিলে, আকৌ ভাল হৈ ঘৰলৈকে গৈ আছিলে। ঠিক এইধৰণে তেওঁক চিকিৎসা আমি ত্ৰুটি কৰা নাছিলোঁ, কিন্তু শেষত তেওঁ হয়তো আমাক ইয়াত এৰি থৈ তেওঁ গুচি গ'ল। সঁচাকৈ আমি মৰ্মাহত হৈছোঁ। তেখেতৰ এই সৃষ্টি কৃষ্টিখিনিক আমি জীয়াই ৰাখিব লাগিব, এই হয়তো অসমীয়া ৰাইজৰ প্ৰতিশ্ৰুতি হ'ব। নিশ্চয় মই সমগ্ৰ 25 বছৰে মই তেখেতৰ লগত জড়িত হৈ আছোঁ। তেখেতৰ যি অদ্বৈতিক, সেই সৃষ্টিৰ সময়ৰ পৰা মই জড়িত হৈ আছোঁ। গতিকে তেখেতৰ লগত মোৰ ওতঃপ্ৰোত সম্বন্ধ আছিল, আৰু সঁচাকৈ মই ধন্য মানিছোঁ যোৱাবাৰ আমাৰ স্মৃতিৰ এখিলা পাতাত তেওঁক সন্মান জনাবলৈ পাইছোঁ। গতিকে সেইটো মোৰ কাৰণে বৰ ডাঙৰ সৌভাগ্যৰ কথা। গতিকে এই এনেকুৱা এজন বিশেষ ব্যক্তি যে অসমৰ সংস্কৃতিৰ ক্ষেত্ৰত যিখিনি কৰি থৈ গৈছে, সেইখিনিক তেওঁক সন্মান জনাব পৰাটো আমাৰ কাৰণে বৰ সৌভাগ্যৰ কথা। গতিকে আজি যোৱা 25 বছৰে তেখেতৰ লগত যি সম্পৰ্ক আছিল, আজি সেই সম্পূৰ্ণ সম্পৰ্কৰ আজি ইতি হ'ল।
যে নহলেও তেখেতক জিয়াই রাখার কারণে আমি অসমীয় রাইজে সদায় প্রতিশ্রুতবদ্ধ হব লাগবে। সেয়া আসলে নিমকেয়ার হাসপাতালের পরিচালন সঞ্চালক হিতেশ বড়ুয়া। আর তখন কৈছে যে সুদীর্ঘ 25 বছর ধরে তখেতে বিভিন্ন ক্ষেত্র ভূপেন হাজরিকা ডাঙরিয়ার সঙ্গে প্রয়াত ভূপেন হাজরিকার সঙ্গে জড়িত হয়ে আছিল। আর এই মুহূর্তে তখেতর নশ্বর দেহ লই যাওয়ার প্রস্তুতি চলোৱা হয়েছে। এই পুষ্পসজ্জিত বা যখন বাহন, এই বাহন আমি দেখি যে সাংস্কৃতিক জগতের সঙ্গে জড়িত বহুকেগারী লোক আহিছে তখেতর এই শেষ তখেতর এই যাত্রাত তেখেতক আগবাই লৈ যাবলৈ তেখেতৰ বাসগৃহলৈ তেখেতৰ নশ্বৰ দেহ লৈ যোৱাৰ কাৰণে ইতিমধ্যে এই বাহন সাজু কৰা হৈছে। আৰু বাসগৃহটো বহু লোক, বহু গুণমুগ্ধ, বহু অনুৰাগী গৈ উপস্থিত হৈছে। আৰু হাস্পাতালখনৰ পৰিৱেশটো এবাৰ চাওক, বহু লোকে এতিয়াও ভিৰ কৰিছে। কালি নিশাও আমি দেখিছিলোঁ এই ধৰণে বহু লোকে ভিৰ কৰা এই নেমকেয়াৰ হাস্পাতালৰ চৌহদত। আৰু এই মুহূৰ্তত বহুকেইগৰাকী লোক আছে, চিকিৎসালয়খনৰে বহুকেইগৰাকী চিকিৎসাকৰ্মী আমি দেখিবলৈ পাইছোঁ। তেখেতসকল আহি উপস্থিত হৈছে আৰু তেখেতক শেষ শ্ৰদ্ধাঞ্জলি জনাইছে তেওঁলোকে। কাৰণ যিসকলে ভূপেন হাজৰিকাৰ ডাঙৰীয়াৰ কথা জানে যে সাংগীতিক জগতখনৰ সৈতে তেখেত কি ধৰণে সম্পৃক্ত হৈ আছিল সুদীৰ্ঘ এই 25-30টা বছৰ ধৰি, তাতকৈ অধিক সময় হ'ব। আৰু 70 দশকৰ পৰা আৰম্ভ কৰি আমি এই পৰ্যন্ত তেওঁ মৃত্যুৰ আগমুহূৰ্তলৈকে বিভিন্ন ধৰণৰ কামত ব্যস্ত হৈ আছিল। বহুকেইটা বঁটা বাহনেৰে তেখেতক সন্মানিত কৰা হৈছিল বিভিন্ন সময়ত এই সাংগীতিক জগতখনত আগবঢ়োৱা অৱদানৰ কাৰণে। গতিকে এইগৰাকী ভূপেন হাজৰিকা ডাঙৰীয়াক হেৰুৱাই স্বাভাৱিকতেই এই সাংগীতিক জগতখনৰ এটা বৃহৎ ক্ষতি হৈছে বুলি সকলোৱে কৈছে। আৰু এয়া সঁচাকৈ এটা বৃহৎ ক্ষতি, কাৰণ আমি শেহতীয়াকৈ বহুকেইগৰাকী এই ধৰণৰ সাংগীতিক জগতখনৰ ভূতা তৰা উজ্জ্বল নক্ষত্ৰক হেৰুৱাইছোঁ। আৰু এইবাৰ ভূপেন হাজৰিকা ডাঙৰীয়া, তাৰ পাছত তেওঁৰ যেতিয়াই নাম আহে শান্তা বাইদেউৰ, শান্তা হাজৰিকাৰ নাম আহে। কাৰণ ভূপেন হাজৰিকা আৰু শান্তা হাজৰিকা এনেকুৱা এটা জুটি আছিল যি জুটিৰ কথা হয়তো নজনা মানুহ, খবৰ নৰখা মানুহ, তেওঁলোকৰ বিষয়ে নজনা মানুহ হয়তো খুব কমেই ওলাব। কাৰণ ভূপেন হাজৰিকা আৰু শান্তা হাজৰিকাৰ যিটো জুটি, সেই জুটিৰ বহুতৰ কাৰণে আদৰ্শ আছিল, যি জুটিৰ কাৰণে সংগীত আৰু সংস্কৃতি এটা এৰাব নোৱাৰা অবিচ্ছেদ্য অংগ হৈ পৰিছিল। আৰু সেইগৰাকী শান্তা হাজৰিকা এতিয়া অকলশৰীয়া, কাৰণ তেখেতৰ জীৱনৰ সংগী ভূপেন হাজৰিকা আৰু নাই। গতিকে বাসগৃহলৈ আমি যাম, বাসগৃহৰ পৰিৱেশো দেখুৱাম, কিন্তু এই মুহূৰ্তত দেখুৱাইছোঁ নেমকেয়াৰৰ পৰা এই পৰিৱেশ, ভূপেন হাজৰিকাৰ যি নশ্বৰ দেহ, সেই নশ্বৰ দেহ লৈ যোৱা হৈছে এখন পুষ্পসজ্জিত বাহনেৰে গীতানগৰলৈ লৈ যোৱা হ'ব। আৰু গীতানগৰতে দাদা এতিয়া গীতানগৰলৈ লৈ যোৱা হ'ব, গীতানগৰলৈ তালৈ, তাৰপৰা 2টা বজাত নৱগ্ৰহ লৈ যাম। এতিয়ালৈকে কোনো গম পোৱা নাই, আমি গীতানগৰ ঘৰলৈকে চবকে আহিব দিছোঁ। ঠিক আছে, গীতানগৰৰ বাসগৃহলৈ সকলোকে, যিসকলে শ্ৰদ্ধাঞ্জলি জনাবলৈ বিচাৰিছে গীতানগৰৰ বাসগৃহলৈ যোৱাৰ কাৰণে তেখেতসকলে কৈছে। আৰু গীতানগৰ বাসগৃহতে 2 বজালৈ নশ্বৰ দেহ ৰখা হ'ব আৰু তাতেই সকলোৱে শেষ শ্ৰদ্ধাঞ্জলি জনাব পাৰিব। আৰু তাৰপিছতেই তেখেতৰ নশ্বৰ দেহ লৈ যোৱা হ'ব নৱগ্ৰহ শ্মশানলৈ, তাতে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।